गाइस हमार स्नैक तो यह बॉक्स तो ये सब है तो ये एयरसेल लाइनर है ड्रम ड्रम हे गाइस वेलकम टू माय यूट्यूब चैनल दिशान ब्लॉग स्टोर नतुन भिडिओ स्वागतम और लगते आपनालोকক रंगाली बिहुर सकलोके बहुत बहुत शुभेच्छा থাকিল गरु बिहुर शुभेच्छा থাকিল तो बहागर आज आमार फार्स्ट प्रोग्राम है तो भालुकपुং आज है 3 तारिख तो आज आम गई आसो इतना 12मान बाजिसे तो माने मेन प्रोग्राम 4 तारिख तो आम भालुकपुंगत आसे फार्स्ट प्रोग्राम तो मैं तो लगरिया घर आसिलो मैं तार पर डायरेक्ट आहिलो तो गुरु मैं एकेलगे काम करिम बुली आपनालोকক কৈছিলোৱে तो लगत आछे आमार गुरु तो गटा गुरुहतर बाटर मुखते आसो तो या एखन बाइक तो आमार गुरु हाय এটা কৈ দিয়া तो এনেকৈ আমি जाम এতিয়া দুজনে ता এতিয়া फार्स्ट যাব লাগিব আমি মালিকৰ ঘৰত তাৰছত গুদামত লোডিং শুডিং দি যাম আৰু তো জানে আৰু ভিডিঅ'ত কি চলি থাকে তো সদায় হেনেকৈ চলি থাকিব তো সাউন্ড লাইট এনেকৈ সম্পূৰ্ণকৈ ভিডিঅ' পাই থাকিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব সাবস্ক্ৰাইব কৰিব আৰু লাইক কমেন্ট শেয়াৰ জবৰদস্ত কৰিব তো আজিৰ প্ৰগ্ৰামত কি বক্স লৈ যাম হেখিনি দেখুৱাম আৰু এম্প্লিফায়াৰ খিনি কি ইউজ কৰিছো तो कमप्लिटली देखुवाम कानेक्शनो देखुवाम तो आपनालोके भिडिओটো स्किप नकराके चाइ থাকিব तो बलक भिडिओটো आरम्भ करूँ तो गाइस भगवानक नाम लय तो आमी दुजने उलाई दिलो तो आमार ड्राइविंग और मैं जेटा किस्सा जेटा एने पिछफाले थाकाटोहे उचित ना गाइस हेलमेटটো ठीक কৰি ললো पिछफाले तो या चলাই আছে तो एनिके गৈ आছো तो आपनालोके भिडिओটো चाइ থাকিব तो बलक तो गाइस ढेकियाजुली तो मेन टाउन पाइ गलो त गৈ आছো गाइस जिओ तेल डिपो तो आमार गाड़ीत तेल नाई तो या तो गाड़ीखনৰ অকমান তেল ভৰাই লো তো या তেলেই নাই অকমান তালে গৈ না পাম নহলে তেলটো ভৰাই লো লক কৰি দিলে ভাবে তেলটো ফুলা যায় তো या এইটো ইফালে তেজপুৰ সিধা যায় তো ইফালে ঠেলামাৰা ইফালে যাব লাগিব तो गाइस दुकान रखिसो माने डिंगिसी हुकाई गई ना तो ठंडा एटा खाई लो बोले तो ललो एफाले आमार सार तो एखन दुकानते एटु ललो गरমৰ सीजन तो ठंडा खाई लो पइसाটো লৈ लो बारो माने ठंडाটো कोन हिलाई दिलो এটা চেপিটো খুলিব পৰা নাই এনে দেৰি হৈ আছে এনেকুৱা বিল্লা হৈ থাকে আৰু ঠাণ্ডা লগত দিলে দেই কেনেকা লাগিছে মজা নে तो गाइस ठंडा तो खाई ललो तो इतना जाऊँ इतना डायरेक्ट आपनलोक गुदामत लग पाई आसोगे ऐसे आम मालिकर घर पिने सोमाई आहिलो तो हैया गाइस हाईवे तो गाड़ी गई आछे जे तो इफाले जाए मिसामारी जाए इफाले तो आम इफाने सोमाई आहिब लागे आमी इतना गई आसो तो गाँवर आसते इमान ठीक नाय तो हिली आछे ताते गई किने लग पाइছো तो फाइनली गाइस आमी गुदामत आहि पाइ गइছো तो या गाइस गुदाम तो एतो गुदाम तो या माल भितरते আছে बेगটো পৰি গৈছিল ভালকৈ तो या गाइस माल तो চাও কিবা কিবি কথা বতৰা হৈছে तो কিমান টাইমত লোডিং হয় गाइस हमार स्नैक तो या बॉक्स तो ये सब है तो ये एयरसेल लाइनर है तो कालिर कारण पूरा रेडी हो आमार ट्रांग तो या माने भगाई लोआ होइसे आरो बस्तुबिला या आधा इफाले तो या मेसिन ब्लॉक सब है तो आमार माने टप एक पेयर लो होइसे मॉनिटर सेक्शन माने आरो लो सिंगल लो एक पेयर लोआ होइसे तो आमी इटा साउंड टेस्टिंग दि आसो माने गुदामते कालिर कारण जत जी माल लागे माने पूरा रेडी करि आसो আজি माने मेन कथा এটা কি আছে জানে माने আজি যাব লগা আছিল যে আজিৰ ডেটটো বলে কেনসেল হৈ গল তো এটা মানে অহা কালিহে যাম তো মানে আইছো যেতিয়া আৰু বাদবাকি কামখিনি মানে ক্লিয়াৰ কৰিলম বুলি কেনে ভাবিছো আৰু তাকে ট্ৰাং সাফা কৰিলো লাইনাৰ সাইনাৰ চেক কৰিছো আৰু তার সার গিলাকো বনাইছো স্পিকন মানে যত যি লাগে খুচৰা মাল তেনে চেক কৰিছো বনাইছো আৰু লগতে মনিটৰ সেকশনটো এই মনিটৰ সেকশনটো মানে কেনেকুৱা বাজে কোনটো মেচিনত ভাল বাজিব তাৰছত কোনটো কি হয় মানে এবিলাক বস্তু সব ধুনিয়াকে চেক কৰি আছো আমি আজি মনিটৰ সেকশনটো পুৰা কমপ্লিট দিব লাগিব না तो ये गाइस पपर है ये एक पेयर तार पिछर यार टप आछे इफाले एक पेयर माने ये 4टा मनिटर हबो तो
তো মনিটৰৰ কাৰণে এতিয়া চাউণ্ড টেষ্টিং হৈ আছে আমাৰ বৰ্তমান এতিয়া লাইন নাই তো ভিতৰত মেচিন কি লগাইছোঁ মই দেখুৱাই আছোঁ আপোনালোকক তো এইবিলাক আমাৰ ৰেম বক্সৰ তাৰপিছত এই আমাৰ ছাৰ বোলে চেণ্ডেল পূৰা পেণ্ট চেণ্ট এইটো ষ্টেবিলাইজাৰ তো গাইছ এইটো Yamaha 32 তাৰপিছত ইফালে কটলেছ এয়া চাব পাৰে গাইছ চিঅ'ৰৰ SLX4 এয়া তাৰপিছত এইটো হৈছে SLVৰ কটলেছ গাইছ ডুৱেল হানি এইটো গাইছ এই কটলেছটো এটা সময়ত পাপনে গান মাৰি গৈছে এই কটলেছত চিঅ'ৰৰ কটলেছ হয় এই চাব পাৰে ইফালে SLX2 ইয়াত এই কটলেছটোত পাপনে গান মাৰি গৈছে গাইছ এইটো চাই লওক আপোনালোকে ভালকৈ তো এখন Yamaha তাৰপিছত আৰু এইফালে এই পপৰ ল'টো বজাবলৈ আমাৰ এইফালে মেচিন লগাইছোঁ আমি ATI Pro AIT 40 চাব পাৰে তাৰপিছত এইফালে ক্লিপ আছে DB আছে পাৱাৰ আছে ছিগনেল আছে তো এইবিলাক ভলিউমছৰ নবছ এইফালে পাৱাৰ ছুইচ তো এইটো হৈছে ফ্ৰণ্ট ছাইডটো মেচিনটো তো বেক ছাইড মানে সেইফালে নেক্সট দিনাখন দেখাম আৰু তো আজি ফ্ৰণ্ট ছাইডটোকে চাই লওক তাৰপিছত এইফালে আৰু এটা আছে আমাৰ এইটো হৈছে NX Audioৰ এম্প্লিফায়াৰ হয় এইটো RX 4000 প্ৰটন তো চাব পাৰে এইটো ছাইডত আছে ভলিউমটো তো এনেকুৱা মেচিন কাৰ আছে কমেণ্ট মাৰি জনাবচোন তাৰপিছত এইটো হৈছে DBXৰ ক্ৰছঅভাৰ তাৰপিছত এইটো হৈছে আমাৰ স্নেক কেবল মানে এইটো হৈছে মেচিনৰ তাৰপিছত আৰু এটা আছে ক'ত থ'লে বা এইটো তো এইটো হৈছে আমাৰ আউটৰ কাৰণে হেণ্ডছৰ কাৰণে এইটো হৈছে মেচিনৰ তো আমাৰ এনেকৈ চাউণ্ড টেষ্টিং চলি আছে আজি তো আপোনালোকে কিমানখিনি পাৰোঁ আজিৰ ভিডিঅ'টো সম্পূৰ্ণকৈ দেখুৱাম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব যোৱা নহ'ল বুলি তো আমি চাউণ্ড টেষ্টিং কৰিম এতিয়া চাউণ্ড টেষ্টিংটো আপোনালোকক শুনাই আছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি একদম নাপাহৰিব মানে লাইন গ'লতো এতিয়া লাইন যোৱাৰ কাৰণে এয়া ৰখি আছে এতিয়া তো গাইছ আমাৰ মনিটৰৰ ল'ড চেক হৈ আছে তো মই শুনাই আছোঁ আপোনালোকক আৰু দেখুৱাই আছোঁ তো এয়া গাইছ ছিংগল ল'ড ATI Pro মেচিন লগত বাজি আছে গাইছ তো সাউন্ড কোৱালিটিটো কেনেকা পালে কমেন্ট কৰি জনাবচোন এই চাব পাৰে টপটো দিলে এতিয়া পুৰা মাল চেক হৈ আছে দেই গাইছ তো এয়া গাইছ এয়া গাইছ মানে বনোৱা হয় দে গাইছ একদম মজা সৰ এইটো এটা টপটো বনোৱা ড্ৰাম ঐ ভিডিঅ' কপি গৈছে বে মনিটৰ সেকশন আমাৰ সামনে জুনে আছে লোৰ একদম কমি নাই যেটা আৰ্টিস্ট কাম না মনিটৰ লো পুৰা হেভি আছে তো সাউন্ড কোৱালিটিটো কমেন্ট কৰি জনাবচোন তো গাইছ আজিতো যোৱা নহ'লেই তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেন্ট কৰি জনাব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব সাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কমেন্ট শ্বেয়াৰ একদম জবৰদস্ত কৰিব তো এনেকৈ নতুন ভাল ভিডিঅ' আহি থাকিব তো সাউন্ড কোৱালিটিটো কেনেকুৱা পালে নিশ্চয় কমেন্ট কৰি জনাব আৰু লগতে আমাৰ ৰোটাত প্ৰগ্ৰেম আছে তো আমি ৰোটাত আহি পালোঁ তো সেইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ তো এইফালে চাব পাৰে তিৰপালত মাল জাপা আছে তো ইয়াৰ মালখিনি আপোনালোকে নেক্সট ব্লগত পাই যাব তো আপোনালোকে এনেকৈ ভিডিঅ'খিনি চাই থাকিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই গাইছ তো আজিলৈ ইমানে তো টাটা বাই বাই ইয়াৰ নেক্সট ফুল ভিডিঅ'ত লগ পাই আছোঁ বাই